হয়, আবিরৰ ৰঙেৰে ৰঙীন ফাগুনৰ আকাশ, আৰু একেদৰে ৰঙীন হৈ পৰিছে মাজুলীৰ চৌপাশ। বিশেষকৈ যি ফল্গু উৎসৱ, ফল্গু উৎসৱক লৈ সমগ্ৰ মাজুলীত এই মুহূৰ্তত এক আবেগৰ জোৱাৰ গৈছে। দেখিবলৈ পোৱা গৈছে সাতখনৰো অধিক সত্ৰত ইতিমধ্যে ফাকুৱাৰ সেই ৰঙীন পৰিৱেশ দেখিবলৈ পোৱা গৈছে। মই ভিডিঅ'তে লিখিছোঁ, দিবৰ যোগেদি সেই পৰিৱেশ দেখুৱাইছোঁ। আচলতে এই মুহূৰ্তত চামগুৰি সত্ৰত এক ৰঙীন হৈ পৰা দেখিবলৈ পোৱা গৈছে, ফাকুৱাৰ ৰঙীন হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে এই ফল্গু উৎসৱৰ যি ফাকুৱাৰ গীত পৰিৱেশন কৰা দেখিবলৈ পোৱা গৈছে। একাংশ মিচিং মহিলাই এই চামগুৰি সত্ৰত এই মুহূৰ্তত এনেধৰণেৰে ফল্গু উৎসৱৰ এই দিহানাম গোৱা দেখিবলৈ পোৱা গৈছে। সমান্তৰালভাৱে যুৱকসকলে, মই ভিডিঅ' এটা নিশ্চয় আগবাঢ়ি যাবলৈ অনুৰোধ জনাম আৰু সেইসকল যুৱকক দেখুৱাবলৈ যত্ন কৰিম, সকলোৱে এই ফাগুনৰ যি আৱেগ, যি আবিৰৰ ৰংখানি সকলো মতলীয়া হৈ পৰা সেই পৰিৱেশটো মই দেখুৱাবলৈ যত্ন কৰিছোঁ। সকলোৱে নাচি বাগি আনন্দ টুকলোৱা হৈ পৰা দেখিবলৈ পোৱা গৈছে। মাজুলীৰ চামগুৰি সত্ৰত এনেধৰণেৰে ফল্গু উৎসৱক লৈ এক আনন্দৰ জোৱাৰ উঠিছে। সকলোৱে ফাকুৱা খেলি এক ধৰণৰ আনন্দৰ পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। মই সেই পৰিৱেশটো দেখুৱাই আছোঁ। আৰু সমান্তৰালভাৱে এটা কথা ক'ব লাগিব, মহাপুৰুষ গুৰুজনাই দি যোৱা যি অমৰ সৃষ্টি, অসমীয়া সংস্কৃতিলৈ দি যোৱা অৱদান, সেই অৱদান ফাকুৱাৰ যোগেদি অসমীয়া জাতিয়ে আজিও প্ৰায় 550 বছৰ এনেধৰণে অটুট ৰাখিছে। আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে, সকলো অঞ্চলবাসীয়ে এই মুহূৰ্ততে ফাকুৱাৰ স্থলীত আহি উপস্থিত হৈ এনেধৰণেৰে আনন্দ উৎসৱত উল্লাসত কৰা দেখিবলৈ পোৱা গৈছে। মই সেই পৰিৱেশটো দেখুৱাইছোঁ আৰু চৌদিশৰ এই পৰিৱেশ দেখুৱাৰ সমান্তৰালভাৱে মই দিহানাম শুনাবলৈ যত্ন কৰিম। আৰু সমান্তৰালভাৱে একাংশ সত্ৰৰ বৈষ্ণৱৰ পৰাও মই কিছু কথা জানিবলৈ চেষ্টা কৰিম। আৰু ভিডিঅ' জানিছে, দেখুৱাইছে পুৱাৰ পৰিৱেশ, আচলতে এক ৰঙীন পৰিৱেশ। আজি কিছু সময়ৰ পিছত বাসুদেৱ মহাপ্ৰভুক ইয়াৰ পৰা ভ্ৰমণৰ বাবে লৈ যাব আৰু দিহানামেৰে মুখৰিত হৈ পৰা দেখিবলৈ পোৱা গৈছে এই পৰিৱেশ। আৰু মই তাৰ মাজতে এগৰাকী শিল্পী হেমচন্দ্ৰ গোস্বামীৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম। আবিৰৰ ৰঙেৰে ৰঙীন আকাশ, হয় এয়াই হ'ল আমাৰ গুৰুজনাই দিয়া এক সমন্বয়ৰ ক্ষেত্ৰ, আৰু ইয়েই হ'ল আনন্দ, আৰু এয়াই হ'ল আমাৰ গুৰুজনাই দিয়া এক সম্পদ। আৰু যি সম্পদৰ মাজত আজি আমি সকলো বিভিন্ন জনগোষ্ঠী এই একেটা মঞ্চৰ তলত আমি কৃষ্ণ কীৰ্তন আমি হৃদয়ে গ্ৰহণ কৰিছোঁ। এয়া দেখিবলৈ পোৱা গৈছে এক আৱেগ বিৰূপ পৰিৱেশ। আৰু তাৰ মাজতে এনেধৰণে এইসকল মিচিং পুৰুষ মহিলাই দিহানাম পৰিৱেশন কৰা সেই দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালভাৱে মই চৌদিশৰ জনতাক দেখুৱাবলৈ যত্ন কৰিম, জনতাও এই মুহূৰ্তত আনন্দ আৱেগত উপনোৱা হৈ পৰা দেখিবলৈ পোৱা গৈছে। আৰু মই একেধৰণে ভিডিঅ' জানিৰ চিডিপৰ যোগেদি এই দিহানাম শুনাবলৈ যত্ন কৰিম সমগ্ৰ অসমবাসীক। আৰু হাকুমৰ যি ৰঙীন আকাশ, ৰঙীন হৈ পৰা মাজুলীৰ পৰিৱেশ দেখুৱাৰ যত্ন কৰিম। ৰঙীন হৈ পৰা মাজুলীৰ যি ফল্গু উৎসৱৰ যি ৰঙীন পৰিৱেশ এই মুহূৰ্তত ভিডিঅ' জানিছে দেখুৱালে। আৰু সমান্তৰালভাৱে ফাকুৱাৰ মাজত সকলো ফাকুৱা ফাকু খেলি এনেধৰণে নাম লৈছে আৰু কিছু সময়ৰ পিছত মহাপ্ৰভুক ফুৰাবলৈ লৈ যাব আৰু ফাকু খেলি সকলোৱে আনন্দত মতলীয়া হৈ পৰা দেখিবলৈ পোৱা যাব। হয়,